বখৰ আগত সংগতি ৰাখি সজাগতামূলক ৰেলীৰ আয়োজন কৰা হৈছে। গ্ৰেহেম বজাৰৰ পৰা আদালত চৌহদলৈকে উলিওৱা হৈছে এই সজাগতা সমদল। ডিব্ৰুগড় চহৰৰ মাজেদি উলিওৱা হৈছে সজাগতামূলক ৰেলী আৰু য'ত অংশগ্ৰহণ কৰিছে ডিব্ৰুগড় আদালতৰ কৰ্মী, চিকিৎসা কৰ্মীৰ লগতে বিভিন্ন ক্ষেত্ৰৰ বহুসংখ্যক গণ্য মান্য ব্যক্তি। আৰু এই সন্দৰ্ভত অধিক জানিবলৈ পোনপটীয়াকৈ গৈছো টমাছৰ কাষলৈ। টমাছ, আজি বিশ্ব ধপাত বিৰোধী দিৱস আৰু সমগ্ৰ বিশ্বৰ লগতে ডিব্ৰুগড়তো পালন কৰা হৈছে আৰু পালন কৰা হৈছে এই দিৱস। আৰু তাৰ লগত সংগতি ৰাখি এইদৰে এতিয়া ডিব্ৰুগড় চহৰৰ মাজবজাৰ গেহেম বজাৰৰ পৰা আদালত চৌহদলৈকে এক শোভাযাত্ৰা ভেৰি কৰা হৈছে, য'ত বিভিন্নজনে অংশগ্ৰহণ কৰিছে। ডিব্ৰুগড় বিধায়ক প্ৰশান্ত ফুকনদেৱ আছে আৰু বিভিন্নজন আছে। আমাৰ লগত আছে যুটীয়া স্বাস্থ্য সঞ্চালক, আমি তেওঁৰ লগত কথা দিবলৈ চেষ্টা কৰিম। যিহেতু আজি এই কাৰ্যসূচী ইয়াত গ্ৰহণ কৰা হৈছে, সমগ্ৰ বিশ্বৰ লগতে ডিব্ৰুগড়তো পালন কৰা হৈছে, কি কয় মোৰ? হয়, আজি হৈছে ৱৰ্ল্ড নো টবেকো ডে, অৰ্থাৎ আজি দিনটোত 24 ঘণ্টাৰ ভিতৰত কোনেও যাতে টবেকো বা চিগাৰেট সেৱন নকৰে তাৰ ওপৰতে এই ডে'টো পতা হয়। এইটো গোটেই বিশ্বতে পতা হয় আৰু ৱৰ্ল্ড টবেকো ডে'ৰ আজিৰ মূল থিমটো হৈছে টবেকো এণ্ড লাং হেল্থ। টবেকো এণ্ড লাং হেল্থ, তাৰমানে টবেকোৰ পৰা আমাৰ হাওঁফাৰ কি ক্ষতি হ'ব পাৰে তাৰ ওপৰতে সজাগতা অনা হৈছে। এই সংক্ৰান্তত আমি এটা ৱাকাথন আজি ইয়াৰ পৰা এডিশ্যনেল অফিচৰ পৰা উলিয়াইছোঁ। এইটোৰ দ্বাৰা আমি মানুহক সজাগ কৰিব খুজিছোঁ যে যেতিয়া কোনোবাই ধপাত সেৱন কৰে, বিশেষকৈ যদি চিগাৰেটজাতীয় বা ধূমপান কৰে, তেতিয়াহ'লে তেওঁৰ হাওঁফাওঁ বা ৰেছপিৰেটৰী ট্ৰেক্টত বিভিন্ন ধৰণৰ অসুখে দেখা দিব পাৰে। বিশেষকৈ তেওঁ ক্ৰনিক ব্ৰংকাইটিছ হ'ব পাৰে বা এম্ফাইছিমা হ'ব পাৰে বা হাঁপানীজাতীয় এজমেটিক ট্ৰাবল হ'ব পাৰে। নিশ্চয় আজি বিভিন্ন ধৰণৰ এইদৰে ৰোগ দেখা দিব পাৰে। আৰু এটা কথা এইখিনি উল্লেখ কৰিব পাৰি, উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত সৰ্বাধিক কেঞ্চাৰ ৰোগী উত্তৰ পূৰ্বাঞ্চলত দেখা যায়, ইয়াতে সৰ্বাধিক দেখা যায়। আৰু ইয়াৰ পৰা পৰিত্ৰাণ পাবলৈ আজি কিছু ধৰণৰ পদক্ষেপ লোৱা হৈছে। ডিব্ৰুগড় বিধায়ক হিচাপে কি কয় আপুনি? আজি ৱৰ্ল্ড টবেকো ডে'ৰ যি আজি জিলা স্বাস্থ্য বিষয়াৰ এটা সজাগতা প্ৰচেষ্টাৰ এটা ব্যৱস্থা কৰিছে, মই তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইয়াৰ লগে লগে আমি এই কথাটোৰ সজাগতা আমি আনিব লাগিব। আজি অকল প্ৰচেষ্টন কৰিয়ে আমি এই কাম সীমিত কৰিলে নহ'ব, ইয়াৰ পাছত আমি প্ৰত্যেকজন ব্যক্তিৰ ওচৰত আমি যাব লাগিব। কোনোবা চিগাৰেট খোৱা মানুহ দেখিছে, মই ছাত্ৰ ছাত্ৰীসকলকো অনুৰোধ কৰিছোঁ যাতে তেওঁলোকক এটা ব্যৱস্থা কৰে। এইটো কৰাৰ কাৰণে আজি মই স্বাস্থ্য বিষয়াক অনুৰোধ জনাইছোঁ। হয় নিশ্চয়, মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এইদৰে এতিয়া বিভিন্নজনে ইয়াত অংশগ্ৰহণ কৰা দেখা পাই গৈছে, বিশেষকৈ আদালতৰ যিসকল কৰ্মী আছে তেওঁলোকে, স্বাস্থ্যকৰ্মী আছে তেওঁলোকে, এইদৰে এতিয়া বিভিন্নজনে ইয়াত অংশগ্ৰহণ দেখা পাই গৈছে আৰু এক শোভাযাত্ৰাৰ মাজেৰে এইদৰে তেওঁলোকে এতিয়া ধপাত বিৰোধী যি আন্দোলন এক গঢ়ি তোলা ইয়াত চেষ্টা কৰিছে। আমি যিসকল ইয়াত ছাত্ৰ ছাত্ৰীয়ে যিসকল স্বাস্থ্যকৰ্মী ইয়াত অংশগ্ৰহণ কৰিছে, আমি তেওঁলোকৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম। ধপাত বিৰোধী দিৱসত আজি আপোনালোকে অংশগ্ৰহণ কৰিছে, কি ক'ব এই দিনটো? এনেকা ভালেই লাগিছে যে মানে প্ৰতিটো মানুহক আমি ক'ব বিচাৰোঁ যে মানে চবে ধপাত এৰি দিয়ক আৰু মানে চবে মানে ভালকৈ আগলৈ মানে যাতে এৰি দিয়ে চব, সেইটোৱে মানে ক'ব বিচাৰিছোঁ। হয় নিশ্চয়, আৰু যদি আমি চাবলৈ যাওঁ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত সকলোতকৈ অধিক কেঞ্চাৰ ৰোগী ইয়াত পোৱা যায়, গতিকে তাৰ সজাগতা আনিবলৈ এইদৰে এতিয়া পদক্ষেপ লোৱা দেখা পোৱা গৈছে। বাইদেউ, আজি আপোনালোকে ইয়াত ধপাত বিৰোধী দিৱসত অংশগ্ৰহণ কৰিছে, কি কয় মুহূৰ্তত? যিহেতুকে আজি ধপাত বিহীন দিৱস, সেইকাৰণে সমগ্ৰ ৰাজ্যতে আৰু গোটেই বিশ্বতে আজি দিৱস হিচাপে উপলক্ষে যিটো কাৰ্যসূচী লোৱা হৈছে, আমি এই সজাগতা এটা সৃষ্টি কৰিব বিচাৰিছোঁ আৰু ইয়াৰ কাৰণে প্ৰত্যেকজন মানুহকে ক'ব বিচাৰিছোঁ যে আজি তেওঁলোকে আজিৰ পৰাই এই মুহূৰ্তৰ পৰাই ধপাত এৰিব লাগে। হয় নিশ্চয়, লগতে আদালতৰ যিসকল কৰ্মচাৰী আছে তেওঁলোক আছে, আমি তেওঁলোকৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম। যিহেতু ধপাত বিৰোধী দিৱসত আজি আপোনালোকে অংশগ্ৰহণ কৰিছে, পোৱা ভগতে চমুকে ক'ব, কি ক'ব? হয়, আজি ধপাতে আমাৰ সমাজত বিভিন্নজনৰ লোকৰ জীৱন নাশ কৰিছে, গতিকে এই ধপাতজাতীয় যিবোৰ দ্ৰব্য আমি সেৱন কৰি আছোঁ সেইবিলাকৰ প্ৰতি ৰাইজক এটা সজাগতা আনিবৰ কাৰণে আজি এই কাৰ্যসূচী লোৱা হৈছে। এইটো এটা খুব ভাল পদক্ষেপ হৈছে সমাজৰ লগত। নিজকে আজি মই নিজকে মোৰ বন্ধুবৰ্গকে সকলোকে এইদৰে ক'ব খোজোঁ যে কি যে এই ধপাতৰ প্ৰতি এই সজাগতাটো আহিলে আমাৰ ভৱিষ্যতে জীৱনৰ এটা ভাল দিশ আহিব আৰু এনেকৈ
এই বিপদৰ পৰা মুক্ত হ'ব পাৰিম, বিভিন্ন ধৰণৰ এই দুৰাৰোগ্য ৰোগ ধপাতৰ পৰা সৃষ্টি হ'ব পাৰে, গতিকে সকলোকে মই আহ্বান কৰিছোঁ এইটো ফালে। আৰু দেখা পোৱা গৈছে ৰশ্মিতা, এইদৰে এতিয়া ধপাত বিৰোধী দিৱস ডিব্ৰুগড়টো পালন কৰা হৈছে আৰু এক দীঘলীয়া শোভাযাত্ৰা বাহিৰ কৰা হৈছে য'ত আদালতৰ কৰ্মীৰ লগতে স্বাস্থ্যকৰ্মীসকলে বিভিন্নজনে ইয়াত অংশগ্ৰহণ কৰা দেখা পোৱা গৈছে। হয়, ধন্যবাদ জনাইছো টমাছ। আৰু ডিব্ৰুগড়ৰ পৰাই পোনপটীয়া সম্প্ৰচাৰ। ধপাত বিৰোধী দিৱসত এনেদৰে সজাগতামূলক ৰেলীৰ আয়োজন কৰা হৈছে, ৱৰ্ল্ড ন' টবেক ডে আজি, গতিকে সকলোকে এই ৰেলীত সহযোগ কৰিবলৈ আহ্বান জনাইছে আৰু ধূমপান সেৱাৰ পৰা বিৰত থাকিবলৈ আহ্বান জনোৱা হৈছে। গোলাঘাট জিলাৰ মেৰাপানী সীমান্তত পুনৰ উত্তেজনাপূৰ্ণ পৰিস্থিতি। হাতে হাতে দাগ উঠাৰ লৈ দুৰ্বৃত্তই কাটি তহিলং কৰিলে সীমান্তবাসী অসমীয়াৰ গছ। গছ কাটি ফেন্সিঙেৰে সীমা নিৰ্ধাৰণ নাগালেণ্ডৰ দুৰ্বৃত্তৰ। বৃহস্পতিবাৰে নাগালেণ্ডৰ প্ৰায় 30 জনীয়া এটা দলে অসম নাগালেণ্ড সীমান্তৰ এটা পৰিয়ালৰ গছ কাটি তহিলং কৰাৰ লগতে ফেন্সিং লগাই সীমা নিৰ্ধাৰণ কৰে। মেৰাপানী ইন্দ্ৰপুৰৰ ভুৱন শইকীয়া নামৰ লোকজনৰ বাৰীত অনাধিকাৰ প্ৰৱেশ কৰি সংঘটিত কৰে ঘটনা। ঘটনাস্থলীত উপস্থিত হৈ অসম আৰক্ষী আৰু চি আৰ পি এফ জোৱানে নিয়ন্ত্ৰণ কৰে পৰিস্থিতি। মেৰখলৰ ঘটনাক লৈ এতিয়াও সীমান্তত অব্যাহত আছে উত্তেজনাপূৰ্ণ পৰিস্থিতি। গোলাঘাট জিলাৰ মেৰাপানী সীমান্তত পুনৰ উত্তেজনাপূৰ্ণ পৰিস্থিতি। হাতে হাতে দাগ উঠাৰ লৈ দুৰ্বৃত্তই কাটি তহিৰং কৰিলে সীমান্তবাসী অসমীয়াৰ গছ। গছ কাটি ফেন্সিঙেৰে সীমা নিৰ্ধাৰণ নাগালেণ্ডৰ দুৰ্বৃত্তৰ। আৰু বৃহস্পতিবাৰে নাগালেণ্ডৰ প্ৰায় 30 জনীয়া এটা দলে অসম নাগালেণ্ড সীমান্তৰ এটা পৰিয়ালৰ গছ কাটি তহিলং কৰাৰ লগতে ফেন্সিং লগাই সীমা নিৰ্ধাৰণ কৰিছে। মেৰাপানীৰ ইন্দ্ৰপুৰৰ ভুৱন শইকীয়া নামৰ এগৰাকী ব্যক্তিৰ বাৰীত অনাধিকাৰ প্ৰৱেশ কৰি সংঘটিত কৰিছে কাম। আৰু ঘটনা সন্দৰ্ভত ইতিমধ্যে অসম আৰক্ষী আৰু চি আৰ পি এফ বাহিনীয়ে তাত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ উপস্থিত হয়। বেদখলৰ ঘটনাক লৈ এতিয়াও সীমান্তত উত্তেজনা অব্যাহত আছে। দল আহি মোৰ মানে বাৰীত ধৰক মানে ফেন্সিং লগাইছেহি, তাৰমানে দখলৰ বাবদ, আৰু অন্যান্য কিছু পুলি গছপুলি লগাইছে আৰু হাবিও কাটিছে। আৰু মানে আমি অহাত তেওঁলোকৰ ওচৰলৈ অহাত তেওঁলোকে এতিয়া গুচি গ'ল